मन किस लिए बोल रहा हूँ जिसके दिल में नहीं है चीज किस के मन के साथ कहता नमस्कार মোৰ নাম নমিতা বৰুৱা দুৱৰা মোৰ প্ৰায় ছমাহ হৈ গ'লে ব্যৱসায়ৰ লগত জড়িত হোৱা মোৰ এতিয়া মোৰ চব পাঁচগৰাকী আছে এতিয়া মোৰ যোনটো ইয়াৰ ৰেডি প্ৰডাক্টটো সেইটো মোৰ ওচৰে পাঁজৰে দোকানবিলাকত গৈ আছে আৰু ইয়াৰ ধূপ বনাবলৈ যোনটো আপোনাৰ ৰ মেটেৰিয়েলছ কেঁচামালটো আপোনাৰ ডিব্ৰুগড় তিনিচুকীয়া আপোনাৰ শিৱসাগৰটো আছে চৰাইদেউ যোৰহাট গোলাঘাট এইকেইটা ডিষ্ট্ৰিক্টলৈ গৈ আছে হয় মই মানে ইউটিউবত চালোঁ ইউটিউবত ভিডিঅ'টো চাই চাই দেখিলোঁ তাৰপিছতে মানে কিবা এটা কৰাৰ ইচ্ছা এটা আছিলে নিজাকৈ তাৰপিছতে কিন্তু এনেকুৱা হ'ল কাম এটা মই বাহিৰত গৈ কৰিব নোৱাৰোঁ ঘৰুৱা কিছু অসুবিধাৰ কাৰণে ৱৰ্ক ফ্ৰম হোম বুলি মই এটা ভাবি চালোঁ এইটো কনচেপ্ট মানে মোৰ মগজত আহিলে তাৰপিছতে ভাবিলোঁ নাই মই নিজে কৰাৰ লগতে মানে মোৰ লগতে দুই চাৰিগৰাকী মহিলাও আত্মনিৰ্ভৰশীল হওক তাৰ কাৰণে মই এইটো মানে কাম হাতত ল'লোঁ হয় তেওঁলোক আগবাঢ়ি আহিব লাগে মানে কি হয় পঢ়িলোঁ শুনিলোঁ বুলি অকল চাকৰি যে কৰিব লাগিব তেনেকুৱা কথা নাই ন আৰু চবৰে কপালত চাকৰি নাথাকে গতিকে চাকৰি পাম পাম বুলি বহি থাকিব নালাগে তেওঁলোকে কিবা এটা কৰক কিবা কিবা এটা কৰি নিজে সৰুকৈ হ'লেও ব্যৱসায় এটা আৰম্ভ কৰক যদি আপোনাৰ লগত যোগাযোগ কৰে তেনেকুৱা হয় হয় পাৰিব আমি নতুনকৈ কোনোবাই যদি ব্যৱসায়টো আৰম্ভ কৰিব বিচাৰে তেওঁলোকৰ কাৰণে এটা 10,000 টকা সৰু পেকেজ এটা দিছোঁ সেই পেকেজটোত তেওঁলোকে এটা ধূপ বজাৰত উলিয়াই দিবলৈ যিখিনি কেঁচামালৰ প্ৰয়োজন সেই গোটেই কেঁচামালখিনি মোৰ ওচৰত পাব হয় হয় স্বাৱলম্বী হৈছে যথেষ্ট আপনি মিনিমাম 5,000 টাকা